নমস্কার আপুনি চাই আছে বিয়লি হেডলাইন ষ্টুডিঅত মই জয়ন্ত মাধৱ গোস্বামী আৰু বিয়লি হেডলাইনছত আমাৰ আপোনাক জনা আৰম্ভণিতে এটা গুৰুত্বপূৰ্ণ খবৰ মহানগৰী পাণ্ডুত ঘৰে ঘৰে হ'ব কোভিড পৰীক্ষা কাইলৈ পৰা দুই নম্বৰ ৱাৰ্ডৰ ঘৰে ঘৰে হ'ব পৰীক্ষা দুদিনত 3000 কোভিড পৰীক্ষাৰ লক্ষ্য স্বাস্থ্য বিভাগৰ অঞ্চলটোত ব্যাপক হাৰত বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত টুইটযোগে এই কথা জনালে স্বাস্থ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটী মহানগৰীত কোভিড 19ৰ ভয়ানক সংক্ৰমণ আৰু গণসংক্ৰমণ প্ৰতিৰোধ কৰিবলৈ তৎপৰতাৰে বৰ্তমান সকলো কাৰ্যপন্থা হাতত লৈছে স্বাস্থ্য বিভাগে স্বাস্থ্য বিভাগৰ এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত মহানগৰী পাণ্ডুত ধাৰাবাহিকভাৱে কোভিড 19ৰ সংখ্যা পৰিসংখ্যা বৃদ্ধি পাবলৈ ধৰিছে আৰু যাৰ বাবে গুৱাহাটী মহানগৰী পাণ্ডুত ঘৰে ঘৰে হ'ব কোভিড পৰীক্ষা কাইলৈৰ পৰা দুই নম্বৰ ৱাৰ্ডৰ ঘৰে ঘৰে হ'ব পৰীক্ষা দুদিনত 3000 কোভিড পৰীক্ষাৰ লক্ষ্য নিৰ্ধাৰণ স্বাস্থ্য বিভাগৰ অঞ্চলটোত ব্যাপক হাৰত বৃদ্ধি পাইছে কোভিড 19ৰ আক্ৰান্তৰ সংখ্যা টুইটযোগে এই কথা জনাইছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে মহানগৰী পাণ্ডু অঞ্চলত আন এজন লোকৰ মৃত্যু হৈছে কোভিড 19ত আক্ৰান্ত হৈ আৰু এই কোভিড 19ৰ ভয়ানক সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখিয়েই মহানগৰী পাণ্ডু অঞ্চলৰ দুই নম্বৰ ৱাৰ্ডত ঘৰে ঘৰে কোভিড টেষ্ট কৰোৱা হ'ব কাইলৈৰ পৰা দুই নম্বৰ ৱাৰ্ডৰ ঘৰে ঘৰে সম্পন্ন হ'ব কোভিড পৰীক্ষা আৰু দুদিনৰ ভিতৰত 3000 কোভিড পৰীক্ষাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে স্বাস্থ্য বিভাগে আৰু এই কথা জনাইছে স্বাস্থ্য বিভাগৰ এই সিদ্ধান্তৰ কথা টুইটযোগে সদৰি কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু আজিৰ দিনটোৰ গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আহিছো যে লকডাউন কিছু পৰিমাণে শিথিল কৰা হৈছে গুৱাহাটী মহানগৰীত আৰু গুৱাহাটী মহানগৰীত লকডাউন শিথিল কৰাৰ সমান্তৰালকৈ প্ৰশাসনে শাক পাচলিৰ দাম নিৰ্ধাৰণ কৰি দিছে কিন্তু তেনে সময়তে পোহৰলৈ আহিছে প্ৰশাসনৰ নিৰ্দেশনাক অংগুষ্ঠ প্ৰদৰ্শন কৰি একাংশ শাক পাচলি ব্যৱসায়ীয়ে গুৱাহাটী মহানগৰীত যধে মধে বজাৰ পাতিছে আৰু বজাৰত জুই চাই দাম শাক পাচলিৰ এই সন্দৰ্ভত আমি আগবঢ়াই লৈছো এক বিশেষ প্ৰতিবেদন মহানগৰীত শাক পাচলিৰ নিৰ্ধাৰিত দৰ উলংঘন জিলা প্ৰশাসনক অংগুষ্ঠ পাচলি ব্যৱসায় নিৰ্ধাৰিত দামতকৈ অধিক মূল্য বিক্ৰী পাচলি কেজিত 60 টকাৰ তলত পাচলি নাই বজাৰত কিহৰ বাবে শাক পাচলিৰ চমক লগা তালিকা নিয়ম অমান্য কৰি বহাইছে য'তে ত'তে বজাৰ অনিয়ন্ত্ৰিত বজাৰ নিৰ্দামগ্ন যোগান বিভাগ দেখিও নেদেখাৰ ভাও তহলদাৰী বাহিনীৰ হয় ইতিমধ্যে আমি আপোনাক জনাইছো যে প্ৰশাসনক অংগুষ্ঠ মহানগৰীত শাক পাচলিৰ নিৰ্ধাৰিত দৰ উলংঘন কৰা হৈছে জিলা প্ৰশাসনক অংগুষ্ঠ প্ৰদৰ্শন কৰিছে পাচলি ব্যৱসায়ীয়ে নিৰ্ধাৰিত দামতকৈ অধিক মূল্যত বিক্ৰী কৰা হৈছে পাচলি গুৱাহাটী বজাৰত বা কেজিত 60 টকাৰ তলত এতিয়া এবিধো পাচলি নাই আৰু যাৰ বাবে এতিয়া চমক লগা তালিকা এখন প্ৰকাশ কৰিছিল কামৰূপ মহানগৰ জিলা প্ৰশাসনে দাম নিৰ্ধাৰণ কৰি দিয়া হৈছিল প্ৰতিবিধ শাক পাচলিৰ দাম কিন্তু এই মুহূৰ্তত এখন তালিকা আপোনাক দেখুৱাম যিখন তালিকা যোগান বিভাগ বা প্ৰশাসনে নিৰ্ধাৰণ কৰি দিছিল কৃষি বিপণন পৰিষদ আৰু প্ৰশাসনৰ এক বৈঠকত নিৰ্ধাৰণ কৰা হৈছিল দামসমূহ কিন্তু সেই দামৰ এক বৃহৎ তাৰতম্য দেখিবলৈ পোৱা হৈছে জুই চাই দাম এতিয়াও কমা নাই কিন্তু তাৰ লগে লগে প্ৰশ্ন উত্থাপিত হৈছে ক'ত গ'ল যোগান বিভাগ কিয় নিদ্ৰামগ্ন যোগান বিভাগ সকলো দেখিও কিয় নিয়ন্ত্ৰণ কৰিব পৰা নাই বজাৰ দেখিও নেদেখাৰ ভাও ধৰিছে এতিয়া তহলদাৰী বাহিনীয়েও এই তালিকা এই মুহূৰ্তত আমি দেখুৱাইছো টিভি স্ক্ৰীণত এই তালিকা নিৰ্ধাৰণ কৰি দিয়া হৈছিল কিন্তু 60 টকাৰ দৰত এবিধো পাচলি পাবলৈ নাই এতিয়া গুৱাহাটীৰ বজাৰত হোম ডেলিভাৰীৰ কথা ঘোষণা কৰা হৈছে আজি আৰু বুধবাৰৰ দিনটো দুদিনৰ বাবে মহানগৰবাসীক হোম ডেলিভাৰী ব্যৱস্থা গ্ৰহণ কৰা হৈছে কিন্তু এতিয়া বজাৰত 60 টকাৰ দৰত এবিধো পাচলি নাই যিখন তালিকা এই মুহূৰ্তত টিভিৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে এয়া কিন্তু বাস্তৱ ক্ষেত্ৰত কাৰ্যক্ষম হোৱা নাই প্ৰশাসনক নিৰ্দেশক অমান্য কৰি মহানগৰীত য'তে ত'তে বজাৰ পাতিছে একাংশ অসাধু ব্যৱসায়ীয়ে আৰু এই বজাৰসমূহত অভাৱনীয় ভিৰ পৰিলক্ষিত হৈছে সেইসমূহ দৃশ্য ইতিমধ্যে আমি দেখুৱাইছো মহানগৰীৰ বিভিন্ন প্ৰান্তত প্ৰশাসনক নিৰ্দেশনাক অমান্য কৰি লকডাউন অমান্য কৰি বজাৰ বহিছে আৰু এই বজাৰসমূহত অভাৱনীয় ভিৰ পৰিলক্ষিত হৈছে আৰু এই বজাৰসমূহত জুই চাই দাম শাক পাচলিৰ যি তালিকা এই মুহূৰ্তত প্ৰত্যক্ষ কৰিছে এই তালিকা কিন্তু বাস্তৱ ক্ষেত্ৰত কাৰ্যক্ষম হোৱা নাই কাৰ্যকৰী হোৱা নাই এই ক্ষেত্ৰত নিৰ্বিকাৰ যোগান বিভাগ জিলা প্ৰশাসন আমি গ্ৰাহকৰ ভাষ্য এই মুহূৰ্তত আগবঢ়াম আমাৰ সাংবাদিকে কেইবাখনো বজাৰত টহল দিছিল কেইবাখনো বজাৰত উপস্থিত হৈছিল আমাৰ কেইবাগৰাকীও সাংবাদিক এই মুহূৰ্তত আমাৰ কেমেৰাৰ সন্মুখত গ্ৰাহকসকলে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আগবঢ়াইছো একাংশ গ্ৰাহকৰ প্ৰতিক্ৰিয়া এতিয়া
যোগান বিভাগে অকল নির্ধারণ করে পেলে ঘরতে বই থাকে গোটে এস ইউ মতে থাকে তার বাইরে ইহতে এনাউন্স করে তারপর ইহতর কাম নাই ইহতে এই বজার চাব লাগে কি দামত বিক্রি হয়েছে কি দামত কি হয়েছে অসাধু বেপারী ঘরে ঘরে গিয়ে একে দাম দোকান কিনবলে আহিলে একে দাম কি টাকাকে কিনেছে আপনাদের আমি এটা হেৰি 90 টাকা বলি কইছে আধা কেজি বেগেনা আর কুমুরা কিবা এটা ও আচ্ছা দাম তো বেছ এ সবজি সব বেয়াবিলাক কত যাব এটা যোগান এটা বিভাগ আছে যেটো বিভাগে আপনাদের নির্দেশনা দিছে যে সাধারণ মানুষের পৰা পয়সা বেশিকে লব নোৱাৰিব কিয় তারপর কিয় লৈছে পাইকারি বজার যেটো আছে পারমিশনও নাই কি লৈ আছে পাইকারি বজার আছে সেটার দাম বেশি আমি কেন এই কম কম বিক্রি করা বাদ দিয়ে সরকারে আমাক ঘরে ঘরে সরকারে যদি আগর লকডাউনের দরে আমাক যোগান ধরেছিল হেনেকাকে আমাক যদি যোগান ধরে আমি আর সকাহ পাম তো এনেকাকে দিছে সরকারে সাবাহা নাই তখন আমাক যোগান ধরা সরকারের মুখেদিহে কয় কিন্তু আমার যোগান ধরা তখন যোগান ধরা সরকার কিছু কন্ট্রোল থাকবে লাগছিল নিয়ন্ত্রণ রাখবে লাগছিল বজারের উপর যেহেতু লকডাউন করবর কারণে যেহেতু নিয়ন্ত্রণ আছে মূল্য বৃদ্ধি নিয়ন্ত্রণ রাখবে লাগছিল কিন্তু রাখবে পড়া নাই আর এনেদরে গ্রাহকসকলে তীব্র ক্ষোভ আর প্রতিক্রিয়া প্রকাশ করেছে দুর্যোগের সময়সোয়া কিয়নো যখন তালিকা প্রকাশ করা হয়েছে যখন তালিকা ঘোষণা করা হয়েছে এই তালিকা অনুসরি কিন্তু গ্রাহকসকলে লাভ করা নাই কোনো এবিধ সামগ্রী আর যাবে তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে এখানে মুহূর্ত যত 40-50 টাকা নির্ধারণ করে দিয়া হয়েছে কিন্তু তার পরিবর্তে প্রতি কিলো বেঙেনা বা প্রতি কিলো কুমুরার দাম কিন্তু 80-90 টাকা দরত ক্রয় করবলিয়া হয়েছে এই সকল গ্রাহকে মহানগরী এনে বজার সময় উপস্থিত হয়েছিল আমার সাংবাদিক গুঞ্জন কলিতা উপস্থিত আছিল এনে এখন বজারত চাও আহক আমার সতীত সাংবাদিক গুঞ্জন কলিতার এক বিশেষ রিপোর্ট এটা আমি অভিযোগ পাইছিলো যে যোগান বিভাগে নির্ধারণ করে দিয়া দামতক অধিক দামত গুৱাহাটী মহানগরীত পাচলি বিক্রি করে থাকা হয়েছে আর সেই দৃশ্য আমি এতিয়া দেখাম পুনপটিয়াক এয়া মই দেখাইছো নয়নপুরত এয়া এনে ধরনের পাচলি ইয়াত বিক্রি করে আছে আর আমি খবর পোৱা অনুসরি যে অধিক দামত যি নির্ধারণ যোগান বিভাগে করে দিছিল তাতকৈ অধিক দামত ইয়াত বিক্রি করে থাকা হয়েছে মই দাম সুদিম জিকা আপনার আছে না ইয়াত জিকা নাই জলকিয়া নাই কি আছে পটল আছে পটল কিমানকে পটল কিন্তু নির্ধারণ করেছে 30 টাকা যোগান বিভাগে কিহর কারণে এত 70 টাকা গাড়ি আইব দেন গাড়ি কতো মানে পোয়াই নাই গাড়ি মানে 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 আমি জোরপাই কিনি আনিছো আমি 60 টাকা কিনি আনিছো পুরপুরা কিনি আনিছো পুরপুরা আনিছো নয়নপুরা পুরপুরা নয়নপুর এই আপনার হসিনপুর ফার্স্ট বালিন টু কিনে আপনার আপনার নাম তো কবনি শঙ্কর কলিতা শঙ্কর কলিতা আর এই ভেন্ডি কিমানকে দিছে ভেন্ডি 60 কে ভেন্ডি কিমান 60 টাকা ভেন্ডি 60 টাকা আর লেসেরা লেসেরা 60 কে লব পারবা আপনালোকে কি কব আপনালোকে কিছু সময় আগতে ইয়ার পৰা সামগ্রী ক্রয় করেছে দাম শুনি কিনে মানে নিকিনলো অকমান আহিব নেকি আগুয়াই কিমান দামত কিনিছে কি দাম লৈছে 80 টাকা লৈছে এইটো 80 টাকা লৈছে সব আছে আছে মোটামুটি গুটে কেটা সব গুটে কেটা পাচলি আর বিলাহি 100 100 টাকা আপনাদের কমপ্লেইন করু মই লওয়া নাই কিন্তু বিলাহি এই কারণে লওয়া নাই আপনালকে যোরপরা লৈছে সেই দোকানখনৰ নাম কব নেকি কোরপরা আপনালকে লৈছে আপনালকে কিমান দামত গুৱাহাটী মহানগরীত আজির দৃশ্য কৈছে যে অধিক দামত সামগ্রী ক্রয় করবলিয়া হয়েছে সেয়ে গ্রাহকের অধিক দামত বিক্রি করবলিয়া হয়েছে সেয়ে যোগান বিভাগে এই ক্ষেত্রে দৃষ্টি নিবদ্ধ রাখব কারণ লকডাউন দিয়ার দুদিন পূর্ব কেনে ধরনের পরিস্থিতি হয়েছিল গুৱাহাটী মহানগরীত মূল্য বৃদ্ধির কি জুই হয়েছিল সেই দেখা পাইছিল আর তারপর যোগান মন্ত্রী সংবাদ মাধ্যমের আগত অতি লাজ লগা কৈছিল যে
যোগান বিভাগে হেনু লকডাউন দিয়ার কথা গমকে নাপায়। তার পিছত যেতিয়া তেওর বাতৰি সম্প্ৰচাৰ হল এই সন্দৰ্ভত তেওঁ এটা নিৰ্ধাৰণ কৰিলে যে আলুৰ মূল্য বা আন আন পাচলিৰ মূল্য বৃদ্ধি কৰিব নোৱাৰিব, কিন্তু সেয়া প্ৰকৃতাৰ্থত পৰিলক্ষিত হোৱা নাই গুৱাহাটী মহানগৰীত। অধিক দামত মহানগৰবাসীয়ে এতিয়া চব্জি বা পাচলি ক্ৰয় কৰিবলগীয়া হৈছে। আৰু কি আছিল আমাৰ সতীৰ্থ সাংবাদিক গুঞ্জন কলিতাৰ বিশেষ ৰিপৰ্ট আৰু যি প্ৰতিবেদনত প্ৰকাশ পাইছে যে যিসমূহ ঘোষণা কৰা হৈছিল সেই ঘোষণা কিন্তু কাগজতেই সীমাবদ্ধ হৈ থাকিল, সেই ঘোষণাতে যেন সীমাবদ্ধ হৈ থাকিল, সেই তালিকাতে যেন সীমাবদ্ধ হৈ থাকিল, এয়া কিন্তু ইয়াৰ সুফল বা সকাহ কিন্তু লাভ কৰা নাই মহানগৰবাসীয়ে। আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল কুমাৰ বৰ্মনৰ সৈতে এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছোঁ। মহানগৰী বজাৰত উপস্থিত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল। বিপুল, আপোনাৰ কাষলৈ আহিছোঁ। যি প্ৰতিশ্ৰুতি প্ৰদান কৰিলে প্ৰশাসনে সেয়া কিন্তু বাস্তৱ ক্ষেত্ৰত ভেকু ভাওনাত পৰিণত হ'ল, ধোঁৱাচাঙত উঠিল সেই প্ৰতিশ্ৰুতি। প্ৰশাসনৰ নিৰ্দেশনাক ভেঙুচালি কৰি গুৱাহাটীৰ মহানগৰী বজাৰত আজি শাক পাচলিৰ জুই চাই দাম। জয়ন্ত, চাওক, খুব এটা দুখ লগা কথা যে আমাৰ ৰাজ্য চৰকাৰে ইয়াৰ আগত 29 তাৰিখে যেতিয়া 29 জুনত নিশাৰ পৰা লকডাউন আৰম্ভ হৈছিলে তাৰ আগতে আলু বজাৰত নাইকিয়া হৈ গৈছিলে বা বিভিন্নজনে 100-120 টকা তেনেকৈ বিক্ৰী কৰি সেই সময়ত যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰীক সমালোচনা কৰিছিলে। কিন্তু এতিয়া যিহেতু কুমাৰ সঞ্জয় কৃষ্ণ ৰাজ্য চৰকাৰৰ মুখ্য সচিব, তেখেতসকল বা অসম চৰকাৰৰ ফালৰ পৰা কৃষি বিপণন পৰিষদ আৰু আমাৰ উপায়ুক্ত কাৰ্যালয়ৰ ফালৰ পৰা যিবোৰ শাক পাচলিৰ এটা নিৰীখ ধাৰ্য কৰি দিছিলে সেইবোৰ আমি টেলিভিশ্যনৰ পৰা দেখুৱাই আছোঁ, কিন্তু পুৱাৰে পৰা আমাৰ কেমেৰা পাৰ্চন নিতুল কৃষ্ণ দাস আৰু মই আমি বিভিন্ন ঠাই গুৱাহাটীৰ বামুণি মৈদাম, বেলতলা, গণেশগুৰি, লাল গণেশ, লখৰা, গড়চুক, বেলতলা বিভিন্ন ঠাইত আমি বজাৰসমূহ চাইছিলোঁ, কিন্তু কোনোৱে যেন সেই কাগজত যিবোৰ মূল্য ধাৰ্য কৰি দিছিলে সেই মূল্যবোৰৰ বিনিময়ত সেইবোৰ শাক পাচলি দিয়া নাই। আজি কেইটামান উদাহৰণ দিওঁ যে বেঙেনা 120 টকাকৈ বজাৰত বিক্ৰী হৈ আছে, তাৰপিছত বিলাহী 100 টকাকৈ কেজিত বিক্ৰী হৈ আছিলে। তাৰপিছত আমি ভাবিলোঁ যে ইমানবোৰ দাম বেছিকৈ কিয় লৈছে, তেওঁলোকে এটা অজুহাত দেখায় যে এইবোৰ সামগ্ৰী আমি বেছি দামত কিনিছোঁ বাবে বেছি দামত আমি বিক্ৰী কৰিবলগীয়া হৈছে। ঠিক আছে, তাৰপিছতে আমি আমাৰ কেমেৰা পাৰ্চন নিতুল কৃষ্ণ দাস আৰু মই আমি ইয়াৰ যি শিপা বিচাৰি আমি পামহিৰ যিখন পাইকাৰী বজাৰ তালৈকে গৈছিলোঁ আৰু পাইকাৰী বজাৰত আমি দেখিলোঁ যে একদম সুলভ মূল্য, তাত আপোনাৰ বিলাহী কেজি 40 টকাকৈ বিক্ৰী হৈ আছে, বিলাহী কেজি 40 টকা, জলকীয়া কেজি 40 টকা। কিন্তু সেই একেবোৰ সামগ্ৰীয়ে আপোনাৰ বাহিৰৰ বজাৰত আমাৰ গুৱাহাটী মহানগৰীৰ বিভিন্ন ঠাইত যি খুচুৰা ব্যৱসায়ৰ ক্ষেত্ৰত 100 টকা 120 টকা এইধৰণে বিক্ৰী কৰি আছে। আৰু এটা বস্তু মই দেখিছিলোঁ জয়ন্ত, আমাৰ নিজতীন অসম ৰাজ্যৰ দৰ্শকক মই জনাব বিচাৰিছোঁ যে ঘৰে ঘৰে শাক পাচলিৰ যিটো ব্যৱস্থা কৰিছিলে ঘৰে ঘৰে শাক পাচলি হোৱা নাই, ঘৰে ঘৰে শাক পাচলিৰ দোকান বহুৱাইছে বহুতে, আৰু তেনে দৃশ্য আমি আমাৰ কেমেৰাত আবদ্ধ কৰিছিলোঁ। আৰু বিভিন্ন লোকে আজি আলুৰ বস্তা 1800 টকা কেজিত তেওঁলোকে কিনি আনিছে, 100 কেজিৰ দাম 1800 টকা, গতিকে 18 টকা ল'ব লাগে 1 কেজিৰ দাম, কিন্তু 18 টকা আলু 1 কেজিৰ দাম বা পিঁয়াজ 1 কেজিৰ দাম 18 টকাত কিনি আনিছে, কিন্তু লৈছে তেওঁলোকে কিমান 30 টকা 35 টকা 40 টকা 50 টকা পৰ্যন্ত লৈছে। গতিকে এই এটা বিপদৰ সময়ত, এই কৰোণা ভাইৰাছৰ এই মহামাৰীৰ সময়ত আমাৰ গুৱাহাটীবাসী 31টা ৱাৰ্ডৰ ৰাইজক আজি চৰকাৰৰ নিৰ্লিপ্ত ভূমিকাৰ বাবে আজি মাধমাৰ খাব লগা হৈছে একাংশ অসাধু ব্যৱসায়ীৰ বাবে, আৰু ইয়াকে লৈ সকলোৱে উদ্বেগ প্ৰকাশ কৰিছে জয়ন্ত। নিশ্চয় বিপুল বৰ্মন, যদিহে ঘোষণা কাৰ্যত পৰিণত কৰিবলৈ সক্ষম নহয় তেতিয়াহ'লে ঘোষণা কিহৰ কাৰণে কৰা হয়, কিহৰ কাৰণে এই চমক দিয়া হয়, কিহৰ কাৰণে এই তালিকা নিৰ্ধাৰণ কৰা হয়, দৰ নিৰ্ধাৰণ কৰা হয়? চাওক, ইয়াৰ আগত যেতিয়া 27 জুনৰ দিনাখন স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলেৰে ক'লে যে আমি সম্পূৰ্ণ লকডাউন, এইবাৰ লকডাউনত গেলামাল দোকানো খোলা নাথাকিব, এয়া হ'ল টোটেল লকডাউন। ঠিক আছে, কিন্তু যোগান বিভাগক নজনোৱাকৈ এই গোটেই লকডাউনটো আৰম্ভ কৰিছিলে। ঠিক তেনেকৈ যোৱাকালিও তেখেতে যে সংবাদমেল যোগে যিখিনি কথা ক'লে জনতা ভৱনত যে আজি যিবোৰ খুলিব দোকান বা বিভিন্ন মানুহক সহায় সহযোগিতা কথা কৈছে, কিন্তু আজি গুৱাহাটীৰ বিভিন্ন প্ৰান্তত আমাৰ সৰ্বসাধাৰণ লোকসকল ওলাই আহিছিলে, কিন্তু তেখেতসকলে ইমান চৰা দামত বস্তু ল'ব লগা হ'ল যে কৃষি বিপণন পৰিষদ বা জিলা উপায়ুক্ত ফালৰ পৰা যিবোৰ নিৰীখ ধাৰ্য কৰি দিছিলে সেয়া কোনোৱে মানি চলা নাই। এই ক্ষেত্ৰত কিন্তু জিলা প্ৰশাসনৰ ফালৰ পৰা বা কৃষি বিপণন পৰিষদৰ ফালৰ পৰা বা ৰাজ্য চৰকাৰে কিন্তু সেই অসাধু ব্যৱসায়ীসকলৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগিছিলে, কাৰণ কিয় 1 কেজি বিলাহীৰ দাম 40 টকাত হোলচেলত কিনি আনি 120 টকাত বিক্ৰী কৰি আছে, কোনো লেকাম নাই। আজি কণীৰ 1 প্লেটৰ দাম কোনোবাই 120 টকা, 140 টকা 220 220 200, যোনে যেনেকৈ পাৰে। গতিকে এই বিপদৰ সময়ত আজি কৰোণা মহামাৰীৰ চাৰিওফালে এইধৰণে এক মহামাৰীৰ ৰূপ ধাৰণ কৰা,
জনসংক্রমণৰ সময়ত আজি ৰাইজৰ আজি বহু লোকৰ পদপথৰ দোকান নাই আজি ৰিস্কা চলাব পৰা নাই অটো চলাব পৰা নাই সেই সকল লোকৰ পৰা আজি এছাম অখাদু ব্যৱসায়ী এনে ধৰণে মাধমা মাৰিছে আজি ভেন্দিৰ কেজি 100 টকা লৈছে বেঙেনা কেজি 120 টকা লৈছে 100 টকা তলত সবজিয়ে নাই গতিকে আসলতে ইয়াতে সৰ্বসাধাৰণ লোকে উদ্বেগ প্ৰকাশ কৰিছে নিশ্চয় ধন্যবাদ বিপুল আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো আৰু এয়া হৈছে গুৱাহাটী মহানগৰীৰ আজিৰ দিনটোৰ ছবি সম্পূৰ্ণ এক ওলোটা ছবি প্ৰশাসনে যিসমূহ নিৰ্দেশনা জাৰি কৰিলে যিসমূহ প্ৰতিশ্ৰুতি প্ৰদান কৰিলে মহানগৰবাসীক সেয়া কিন্তু আখৰে আখৰে পালন কৰাত সম্পূৰ্ণৰূপে ব্যৰ্থ হ'ল আৰু এনে এক ছবি দেখাৰ পিছতো কিন্তু এতিয়াও গা লৰাণা প্ৰশাসনৰ গা লৰাণা বিয়াগম যোগান বিভাগৰ এনেদৰে জধে মধে দাম সংগ্ৰহ কৰিছে বিক্ৰেতাসকলে সৰ্বসাধাৰণ গ্ৰাহকৰ পৰা খাটি খোৱা লোকসকলে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে লকডাউনৰ সময়ছোৱাত বহু লোকে কৰ্ম বিমুখ হৈ পৰিছে কৰ্মহীন হৈ পৰিছে এইসকল লোকে এতিয়া দুবেলা দুমুঠি যোগাৰ কৰিবলৈ হাহাকাৰ কৰিবলগীয়া হৈছে আৰু তেনে সময়তে কিন্তু এইসকল লোকৰ ওপৰত মাধমাৰ খুদোৱা হৈছে কিন্তু কাণসাৰ নাই কোনো ধৰণৰ গা লৰা নাই এতিয়াও প্ৰশাসনৰ লোকৰ এনে বহু দৃশ্য আমাৰ কেমেৰাত বন্দী হৈছে এই মুহূৰ্তত আমি দেখুৱাওঁ আপোনালোকক মহানগৰীৰ বামুণী মৈদামৰ এটা দৃশ্য আজি প্ৰশাসনৰ নিৰ্দেশনা অমান্য কৰি বজাৰ বহুৱা হ'ল বিভিন্ন প্ৰান্তত বামুণী মৈদামতো এনেদৰে বজাৰ পতা হ'ল য'ত সামাজিক দূৰত্বৰ কোনো নিয়ম মানি চলা হোৱা নাই কোনো লোকে মাস্ক পৰিধান কৰা নাই কেৱল দলে দলে ওলাই আহিল মানুহ লকডাউনৰ অষ্টমটো দিনত পাচলি ক্ৰয় কৰিবলৈ ওলাই আহিল এইসকল লোক ৰাজ্যৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি অত্যাৱশ্যকীয় সামগ্ৰী ক্ৰয় কৰাৰ বাবে লকডাউন সামান্য শিথিল কৰিছিল প্ৰশাসনে আৰু প্ৰশাসনৰ সকলো নীতি নিৰ্দেশনা উলংঘন কৰি একাংশ ৰাজপথতে মেলিছে বজাৰ আৰু এনেদৰে বজাৰসমূহত গ্ৰাহকৰ ব্যাপক ভিৰ পৰিলক্ষিত হয় সামাজিক দূৰত্ব মানি চলা নাছিল কোনো লোকে আৰু মাস্ক একাংশ লোকে পৰিধান নকৰাকৈ বজাৰলৈ ঢাপলি মেলি অহা পৰিলক্ষিত হ'ল আৰু বজাৰত জুই চাই দাম দেখি চকু কপালত উঠিল গ্ৰাহকসকলৰ নীৰৱ নিৰ্বিকাৰ প্ৰশাসন তহলদাৰী দলসমূহেও যেন চকু মুদা কুলিৰ ভাও জুৰিছে আজিৰ দিনটোত নিউজ এইটিনৰ বাতৰি পাছত কোনো স্থানত আৰক্ষীয়ে তৎপৰতা অৱলম্বন কৰি কোনো অসাধু ব্যৱসায়ীক আটক কৰিছে যদিও একাংশ স্থানত মুকলিমূৰীয়াকৈ চলি থাকিল এনে বজাৰ জুই চাই দাম বজাৰসমূহত শাক পাচলিৰ আৰু তাৰ লগতে আমি জনাই আহিছোঁ নিউজ এইটিনৰ বাতৰিৰ প্ৰভাৱ লকডাউনৰ নিয়ম ভংগ কৰা ছয় ব্যৱসায়ীক ইতিমধ্যে আটক কৰা হৈছে লখৰাত আটক কৰা হৈছে ছয় পাচলি ব্যৱসায়ীক পাচলিসহ জব্দ কৰা হৈছে চাৰিখনকৈ বাহন পানী যোগানৰ বাহনেৰে বিক্ৰী কৰিবলৈ আহিছিল পাচলি অবৈধ পাচলি বজাৰ উচ্ছেদ কৰে আৰক্ষীয়ে নীতি নিয়ম ভংগ কৰি বহিছিল পাচলি বজাৰ আৰু আমি দেখুৱাইছোঁ পানীৰ যোগান ধৰা বাহনত পাচলি বিক্ৰী কৰা হৈছিল পানী যোগানৰ অচিলালৈ পাচলি বিক্ৰী কৰিছিল একাংশ অসাধু ব্যৱসায়ীয়ে এই বাতৰি সবিস্তাৰে নিউজ এইটিনত সম্প্ৰচাৰ হোৱাৰ পাছতেই উচ্ছেদ কৰা হয় এনে পাচলিৰ বজাৰ আৰু কৰোণা ভাইৰাছৰ বিভীষিকাৰ সময়তে আন এক গুৰুত্বপূৰ্ণ খবৰ নগাঁও ৰাজীৱ ভৱনত কংগ্ৰেছৰ ইয়ং ব্ৰিগেড সেৱা দলৰ উদ্যোগত এক কৰ্মী সভাৰ আয়োজন কৰা হয় এই সভাত অংশগ্ৰহণ কৰে ৰকিবুল হুছেইন নুৰুল হুদা গৌতম বৰা আৰু ডাক্তৰ দুৰ্লভ চমুৱাৰ লগতে ইয়ং ব্ৰিগেডৰ জ্যেষ্ঠ নেতাসকলে আৰু আশ্চৰ্যজনকভাৱে সামাজিক দূৰত্বক অৱজ্ঞা কৰি এই সভাত সমবেত হ'ল শতাধিক কংগ্ৰেছী সদস্য আমি আপোনাক সেই দৃশ্য এই মুহূৰ্তত দেখুৱাম এখন বিশাল সভাৰ আয়োজন কৰা হ'ল নগাঁৱৰ ৰাজীৱ ভৱনত কংগ্ৰেছৰ ইয়ং ব্ৰিগেড সেৱা দলৰ উদ্যোগত এই কৰ্মী সভাৰ আয়োজন কৰা হ'ল এই সভাত অংশগ্ৰহণ কৰে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন নুৰুল হুদাকে ধৰি কেইবাগৰাকীও কংগ্ৰেছী নেতা শতাধিক কংগ্ৰেছীয়ে অংশগ্ৰহণ কৰে এই সভাখনত কিন্তু অতি গুৰুত্বপূৰ্ণভাৱে ইয়াত দেখিবলৈ পোৱা হ'ল সামাজিক দূৰত্বৰ নামত যেন তাত কোনো ধৰণৰ নীতি নিয়ম মানি চলা নহ'ল জনপ্ৰতিনিধিৰ এনে কৰ্মক কেন্দ্ৰ কৰি এই মুহূৰ্তত সমগ্ৰ নগাঁৱতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এগৰাকী জনপ্ৰতিনিধি হৈও সামাজিক দূৰত্ব উলংঘন কৰি লকডাউনৰ সকলো নিয়ম উলংঘন কৰি কৰোণা ভাইৰাছৰ এই বিপদজনক সময়ছোৱাত এনেদৰে সভা সমিতি পতাক কেন্দ্ৰ কৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ আৰু এই সন্দৰ্ভত অধিক খবৰ লাভ কৰিবলৈ আমি যোগাযোগ স্থাপন কৰিছোঁ নগাঁৱৰ পৰা আমাৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে নীলোৎপল জনপ্ৰতিনিধিৰ দায়িত্ব বহুত এনে দুৰ্যোগৰ সময়ছোৱাত কিন্তু সকলো নীতি নিয়ম উলংঘন কৰি ধোঁৱা চাঙত তুলি খোজ জনপ্ৰতিনিধিয়ে এনেদৰে বিশাল সভাত অংশগ্ৰহণ কৰিলে য'ত অংশগ্ৰহণ কৰিলে শতাধিক লোকে
পিছে জয়ন্ত এটা কথা কব লাগিব যে জি সময় দেখিলে পোৱা গৈছে যে গণ সংক্রমণৰ বাবে নিতো নন নিয়ম কৰা হৈছে আমি বিভিন্ন সাধাৰণ লোকক বিভিন্ন ধৰণৰ নিয়ম বাঢ়ি দিয়া হৈছে কিন্তু সেই সময় জয়ন্ত এটা কব লাগিব নগাঁৱত যিখন সভা আয়োজন কৰা হৈছিলে ইয়ং ব্ৰিগেড কংগ্ৰেছৰ ইয়ং ব্ৰিগেডৰ যিখন সভা আয়োজন কৰা হৈছিলে সেই সভাত প্ৰায় শতাধিক কংগ্ৰেছে অংশগ্ৰহণ কৰিছিলে যিটো যি আমি ইতিমধ্যে দৃশ্যাংশ দেখুৱাইছোঁ আৰু ৰকিবুল হুছেইন যিগৰাকী প্ৰাক্তন মন্ত্ৰী তথা কংগ্ৰেছৰ উপদলপতি বিৰোধী দলৰ তেখেতে ইতিমধ্যে কৈছিল যে তেওঁলোকে সামাজিক দূৰত্বৰ দিশটো বিশেষভাৱে গুৰুত্ব দিছে কিন্তু কাৰ্যখনত আমি ভিজুৱেলছ দেখুৱাইছোঁ দৃশ্যাংশ দেখিলে গুৰুত্ব দিব মানুহে গম পায় আৰু জানাজা এটা জানাজাৰ বাবে নগাঁৱত বিশেষকৈ তিনিখন গাঁৱত লকডাউন ঘোষণা কৰা হৈছে গণ সংক্ৰমণৰ আশংকা সেই সময়ত নগাঁও চহৰতে এখন বিশাল সভা অনুষ্ঠিত হ'ল মোৰ লগত অসম জেনেবিল বছৰ পৰিষদৰ নগাঁও জিলা সমিতিৰ সভাপতি আছে মই তেওঁৰ পৰা যাবলৈ চেষ্টা কৰিম নগাঁও জিলা সমিতিৰ সভাপতি দীপজ্যোতি বৰা আছে মই তেওঁৰ পৰা যাবলৈ চেষ্টা কৰিম নগাঁও বৰ্তমান এখন জানাজাক লৈ পেলাই নগাঁৱত তিনিখন গাঁৱত লকডাউন দিয়া হৈছে গণ সংক্ৰমণৰ আশংকাত নিতৌ প্ৰভাৱ ভৱন বিধানত থকা লোকৰ দেহত ক'ভিড 19 পজিটিভ পোৱা গৈছে আজি কংগ্ৰেছে এখন সভা আয়োজন কৰিলে নগাঁও ৰাজীৱ ভৱনত নগাঁও চহৰৰ মাজমজিয়াত সেই সময়ত প্ৰায় শতাধিক কংগ্ৰেছ উপস্থিত থাকিলে এই ভিজুৱেলছ দৃশ্যাংশ আমি দেখুৱাইছোঁ গতিকে জিলা প্ৰশাসনৰ জিলা কি কোনে অনুমতি দিলে তেওঁলোকক তেনেধৰণৰ সভা আয়োজন কৰিবলৈ এই সময়ত ৰাজনীতি দলৰ সভা আয়োজন উচিত আপুনি কি কয় হয় নিশ্চিতভাৱে চৰকাৰখনে কৈ আছে যে জনসমাগম হোৱাটো তেওঁলোকৰ নিৰ্দেশ আছে যে য'ত জনসমাগম হ'ব ত'ত এটা গোচৰ ৰুজু কৰি পেলাই সেইসকলৰ ৰাইজক এৰেষ্ট কৰাৰ যিহেতু নিৰ্দেশ আছে তে এতিয়া আমি ভাবিব লাগিব যে তেখেতসকলক নিৰ্দেশ কোনে দিলে নিশ্চয় নগাঁও প্ৰশাসনে দিব লাগিব নগাঁও প্ৰশাসনৰ অবিহনে তেওঁলোকে তাত মানে হেৰি কৰিব নোৱাৰে মানুহৰ জনসমাগম কৰিব নোৱাৰে নিশ্চিতভাৱে আমি ক'ব লাগিব যে নগাঁও প্ৰশাসনৰ তাত হয়তো তেওঁলোকক অনুমতি দিছে আৰু এতিয়া আমাৰ প্ৰশ্ন হ'ল যে নগাঁও জিলা প্ৰশাসনে তেওঁলোকক অনুমতি কেনেকৈ দিলে যে চৰকাৰৰ যি নিৰ্দেশ আছিলে সেই চৰকাৰ নিৰ্দেশ অমান্য কৰিছে সেই নিৰ্দেশ অমান্য কৰাৰ কোনে নিৰ্দেশ দিছে সেইসকলক অতি শীঘ্ৰে মানে তদন্ত কৰি সেইসকল বিষয়ববীয়া উচিত শাস্তি দিবলৈ আমি দাবী জনাইছোঁ আৰু ইয়াৰ লগতে আমি আহ্বানো জনাইছোঁ যিকণ সময়ত কৰোণাই অসমত সমগ্ৰ মানে সামগ্ৰিকভাৱে এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে এইকণ সময়ত কোনো ধৰণৰ জনসমাগম অনুষ্ঠিত কৰিব নালাগে সি যোন ৰাজনৈতিক দলেই নহওক আমি সেইসকল ৰাজনৈতিক দলকো আহ্বান জনাইছোঁ যে এই সময়ত আপোনালোকে কোনো ধৰণৰ ৰাজনৈতিক চিন্তা চৰ্চা নকৰিব কৰোণা মহামাৰীৰ সময়ত সাধাৰণ জনতাৰ লগত আপোনালোকে খাৰা হওক অন্যথা কিন্তু অসমত আপোনাক মই এটা কথা দিব আপোনালোকে যুৱ ছাত্ৰ পৰিষদে যথেষ্ট সজাগতামূলক কাৰ্যসূচী কৰিছে বহু মাস্ক বিতৰণ কৰিছে বহু লোকক চেনিটাইজাৰ দিছে সাধাৰণ লোকৰ বাবে নিয়ম নেকি এই ধৰণৰ ৰাজনৈতিক নেতাবোৰে তেওঁলোকে মাস্ক চেনিটাইজাৰ বিতৰণ কৰে আপোনালোকেও বিতৰণ কৰিছে কিন্তু তেওঁলোকে জনসমাগমৰ যিটো আপোনালোকে প্ৰতিবাদ কৰিছে জনসমাগম ৰাখি প্ৰতিবাদ কৰিছে সামাজিক দূৰত্ব ৰাখি পেলাই প্ৰতিবাদ কৰিছে কিন্তু তেওঁলোকে সামাজিক দূৰত্ব নৰখাকৈ ইমান জনসমাগম কৰে কৰিবলৈ কোনে তেওঁলোকক শক্তি দিলে ৰাজনীতি ডাঙৰ নেকি নাই এই সময়ত আমি যিহেতু যদি গোটেই সমগ্ৰ অসমৰ যদি প্ৰতিচ্ছবিখন চাওঁ তেতিয়াহ'লে প্ৰত্যেকটো ৰাজনৈতিক দলেই তেওঁলোকে নিজা চিন্তা চৰ্চাৰে কাম কৰিছে ৰাইজৰ কথা তেওঁলোকে গুৰুত্ব দিয়া নাই আজি যদি আমি চাইছোঁ কংগ্ৰেছৰ আজি ইয়াত যিখন সভা হৈছে বুলি আপুনি কৈছে তাতোতো যথেষ্ট সংখ্যক মানুহ গোট খাইছে সেইদিনাখন জানাজাততো যিটো দেখিছোঁ তাতো যথেষ্ট সংখ্যক মানুহ গোট খাইছে তেতিয়াহ'লে চৰকাৰী নীতি নিৰ্দেশনাই যদি আমি অমান্য কৰোঁ তেতিয়াহ'লে এই বেমাৰটো আমি নিজৰ লগত জনপ্ৰতিনিধি তাতো জনপ্ৰতিনিধি আৰু আচলতে সেইসকল জনপ্ৰতিনিধিকে আচলতে এক শাস্তিমূলক ব্যৱস্থা ল'ব লাগে চৰকাৰক আমি আহ্বান জনাইছোঁ যে সেইসকলক যে কঠোৰতম শাস্তি দিয়ক যে তেওঁলোকে জনপ্ৰতিনিধি হৈছে তেওঁলোকে ৰাইজৰ আগত ডাঙৰ ডাঙৰ বক্তব্য ৰাখে যে আপোনালোকে সামাজিক দূৰত্ব বজাই ৰাখক কিন্তু আজি আমি দেখা পাইছোঁ যে সেইসকল নেতাই কিন্তু সামাজিক দূৰত্বৰ কথা কেৱল মাত্ৰ মুখতহে কয় তেওঁলোকে ৰাজনৈতিক স্বাৰ্থতহে তেওঁলোকে কাম কৰি আছে নিজৰ নিজৰ দলৰ স্বাৰ্থত কাম কৰিছে কিন্তু আমি জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে যিহেতু এটা অৰাজনৈতিক সংগঠন আমি প্ৰত্যেকটো মুহূৰ্ততে আমি ৰাইজক আহ্বান জনাই আহিছোঁ যে আপোনালোকে সামাজিক দূৰত্বত থাকি পেলাই আপোনালোকে কাম কৰক আমি প্ৰতিবাদ কৰিছোঁ যোৱাকেইটা দিনত আমি য'ত সামাজিক দূৰত্ব ৰাখিবলৈ কৰিছোঁ সেইখিনি অন্তত তেওঁলোকে শিকক আমাৰ পৰা তেওঁলোকে শিকক যদি তেওঁলোকে সেই বস্তুখিনি জনা নাই যে কেনেকৈ ৰাইজক ৰাখিব লাগে নিশ্চয় গুৰুত্বপূৰ্ণ কথা অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ বা এই জাতীয় সংগঠনৰ পৰা শিকক কিদৰে সামাজিক দূৰত্ব ৰাখিব লাগে তেওঁলোকে প্ৰতিবাদ কৰিছে কিন্তু সামাজিক দূৰত্ব ৰাখি কৰিছে কিন্তু যিখন সভা আমি দেখুৱাইছোঁ ভিজুৱেল সেইখন দেখিলে জয়ন্ত আপুনি ধৰিব পাৰে কিমান এক জনসমাগম হৈছে ব্যাপক জনসমাগম এই সভাখনত একাংশ বহু লোকে অংশগ্ৰহণ কৰিছে কিন্তু গুৰুত্বপূৰ্ণ বিষয় নীলোৎপল এয়াই যে দুদিন পূৰ্বে জানাজা সম্পন্ন হোৱাৰ সময়ছোৱা দেখিবলৈ পোৱা হৈছিল হাজাৰ হাজাৰ লোকৰ সমাগম ইতিমধ্যে আপুনি উল্লেখ কৰিছে তিনিখনকৈ গাঁও লকডাউন ঘোষণা কৰা হৈছে কিন্তু তাৰ পৰাও কোনো ধৰণৰ শিক্ষা গ্ৰহণ নকৰিলে নিশ্চয় কাৰণ তিনিখনকৈ গাঁৱত লকডাউন ঘোষণা কৰা হৈছে আৰু তাৰপিছত সেই জানাজাক লৈ পেলাই বৰ্তমান শংকিত হৈ গৈছে মই আৰু এটা কথা এই মুহূৰ্তত আমি এই বাতৰিতে আমি ব্ৰেক কৰিব বিচাৰিছোঁ এটা কথা ক'ব লাগিব যে আলি টাঙনিৰ জয়নাল আবেদিন নামৰ এগৰাকী ব্যক্তিৰ দেহত ক'ভিড 19 পজিটিভ পোৱা গৈছে যিগৰাকী ব্যক্তি সেই জানাজাত সেইদিনা উপস্থিত আছিলে আৰু তাৰপিছত সেই জানাজাত গণ সংক্ৰমণ হোৱাৰ আশংকা নিশ্চয় আছে তিনিখনকৈ গাঁৱত লকডাউন ঘোষণা কৰা হৈছে তাৰপিছতো নগাঁও চহৰৰ মাজমজিয়াত কিদৰে
ইমান বৃহৎ সভা পাতিব পাৰিলে সেয়া কিন্তু অতি রহস্যজনক কথা। আর জেলা প্রশাসনে যদি অনুমতি দিছে কি ভিত্তিত অনুমতি দিলে, যিদরে আমার লগত যি যুবছাত্র পরিষদের যিগৰাকী জাতীয় যুবছাত্র পরিষদের যিগৰাকী সভাপতি আছে ইতিমধ্যে কৈছে, গতি এনে ধরনের সংগঠন সময় যেটা প্রতিবাদী কার্যসূচী করে তেতিয়া সরকারে কিন্তু কঠোরভাবে দমন করে বিভিন্ন নিয়ম নীতির কথা কয়, কিন্তু রাজনৈতিক নেতা যেটা মুনাফার কারণে মিটিং করে সভা করে তেতিয়া কিন্তু গণসমাগমের বিষয়টি গুরুত্ব দিয়া কিয় নহয় সেয়া কিন্তু প্রশ্নের বিষয়। জয়ন্ত নিশ্চয় ধন্যবাদ জানাইছো নীলোৎপল, আপনার অত্যন্ত গুরুত্বপূর্ণ একটা বিষয়। জনপ্রতিনিধি বা রাজনৈতিক নেতা সকলে এনে ধরনের জনসমাবেশ বা যে ধরনের মেল মিটিংর আয়োজন করলে কিয় প্রশাসনে গুরুত্ব প্রদান নকরে তাকে প্রশ্ন উত্থাপিত হয়েছে। এইখানে মুহূর্ত জাতীয়তাবাদী যুবছাত্র সংগঠনকে ধরে কেবাটাও সংগঠনে তীব্র প্রতিক্রিয়া প্রকাশ করেছে। প্রাক্তন মন্ত্রী রকিবুল হুসেন গৌতম বরাকে ধরে কেবাগারী নেতা উপস্থিতিত এই বিশাল সমাবেশের আয়োজন করা হল আর ইয়াকে এই মুহূর্তে তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে। আর এই মুহূর্তে নগাঁও অত্যন্ত স্পর্শকাতর হয়ে উঠিছে, গণসংক্রমণের আশঙ্কা প্রত্যেক মুহূর্তে বৃদ্ধি পাইছে সমগ্র নগাঁও অঞ্চল। আর তেস্থলত এই সভাখনক কেন্দ্র করে এই মুহূর্তে সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়ার, আর জনপ্রতিনিধির এনে ধরনের কাণ্ডক কেন্দ্র করে সৃষ্টি হয়েছে প্রতিক্রিয়া। বিয়লি হেডলাইন্সত খবরের ধারা অব্যাহত থাকবে, সময় হয়েছে এটি চমু বাণিজ্যিক বিরতির।